এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ। ভয়ংকৰ গণ সংক্ৰমণৰ দিশে হৰভোগ নগৰ, পুনৰ হৰভোগত কভিড পজিটিভ। আজি দুপৰীয়া 12 বজাৰ পৰা হৰভোগ প্ৰতিষেধক স্বাস্থ্য কেন্দ্ৰত কৰা হৈছে কভিড-19ৰ ৰেপিড টেষ্ট। এই ৰেপিড টেষ্টত মুঠ 6গৰাকী ব্যক্তিৰ দেহত ওলাই কভিড পজিটিভ। এই 6গৰাকী ব্যক্তিৰ ভিতৰত 1গৰাকী 7 বছৰীয়া ছোৱালী। পজিটিভ চিনাক্ত হোৱা ব্যক্তিসকলৰ নামসমূহ ক্ৰমান্বয়ে উঠিমাৰি গাঁৱৰ মনোজ নাথ, হৰভোগ 2নং ৱাৰ্ডৰ মিথুন শীল, হৰভোগ 2নং ৱাৰ্ডৰ ৰাজকুমাৰ সাহা, হৰভোগ 2নং ৱাৰ্ডৰ পৰিণীতি শীল আৰু হৰভোগ 2নং ৱাৰ্ডৰ পূজা শীল। উল্লেখ্য যে যোৱা 30 জুলাই তাৰিখে হৰভোগৰ 3নং ৱাৰ্ডৰ বিপুল চন্দ্ৰ দাস নামৰ এজন CRPF জোৱানৰ দেহত ধৰা পৰিছিল কৰোণা ভাইৰাছৰ অৱস্থিতি। তাৰ পিছতেই যোৱা 31 জুলাই তাৰিখে হৰভোগৰ 1নং ৱাৰ্ডৰ লংকচনাথ নামৰ ব্যক্তিজনৰ দেহত ধৰা পৰে কৰোণা ভাইৰাছৰ অৱস্থিতি। শীঘ্ৰে স্থানীয় প্ৰশাসন আৰু জনসাধাৰণে সক্ৰিয় ভূমিকা গ্ৰহণ নকৰিলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে হৰভোগ নগৰ। পুনৰবাৰ জনাইছো, ভয়ংকৰ গণ সংক্ৰমণৰ দিশে হৰভোগ নগৰ, পুনৰ হৰভোগত কভিড পজিটিভ। আজি দুপৰীয়া 12 বজাৰ পৰা হৰভোগ প্ৰতিষেধক স্বাস্থ্য কেন্দ্ৰত কৰা হৈছে কভিড-19ৰ ৰেপিড টেষ্ট। এই ৰেপিড টেষ্টত মুঠ 6গৰাকী ব্যক্তিৰ দেহত ওলাই কভিড পজিটিভ। এই 6গৰাকী ব্যক্তিৰ ভিতৰত 1গৰাকী 7 বছৰীয়া ছোৱালী। পজিটিভ চিনাক্ত হোৱা ব্যক্তিসকলৰ নামসমূহ হৈছে পুঠিমাৰি গাঁৱৰ মনোজ নাথ, হৰভোগ 2নং ৱাৰ্ডৰ মিথুন শীল, হৰভোগ 2নং ৱাৰ্ডৰ ৰাজকুমাৰ সাহা, হৰভোগ 2নং ৱাৰ্ডৰ পৰিণীতি শীল আৰু হৰভোগ 2নং ৱাৰ্ডৰ পূজা শীল। ব্যুৰ অফ ৰিপৰ্ট, হৰভোগ 24।